KGF-ৰ ৰকিফাইৰ দৰে হাইলাক চেহেৰাৰ অসমৰ এজন অভিনেতা পিছে তেওঁ ৰকিৰ দৰে চিনেমাত অভিনয় নকৰে বাহনৰ ভিতৰত ন্যায়িকাৰ সৈতে অশ্লীল ভিডিঅ'হে প্ৰস্তুত কৰে অভিনেতাজন ONDC-ত কৰ্মৰত পৰীক্ষিত ৰাইডঙীয়া এতিয়া মোবাইলে মোবাইলে ভাইৰেল পৰীক্ষিতৰ অশ্লীল ভিডিঅ' ব্লকবাস্টাৰ ছবি KGF-ৰ হিৰো ৰকিফাইৰ দৰে হাইলাক চেহেৰা ONDC-ৰ পৰীক্ষিত ৰাইডঙীয়াৰ চেহেৰাই হওক বা দাড়িৰ ষ্টাইলেই হওক সকলো ৰকিফাইৰ দৰেই পিছে শেহতীয়াভাৱে পৰীক্ষিতৰ এটা ভিডিঅ'ই তুলপাৰ লগাইছে পৰীক্ষিতৰ ঘৰ শিৱসাগৰৰ নাজিৰাৰ তিনি নম্বৰ ৱাৰ্ডত পৰীক্ষিত বিবাহিত দুটাকৈ সন্তানৰ পিতৃ তাৰ পাছতো মন ভৰা নাই লম্পট পৰীক্ষিতৰ এইখন পৰীক্ষিতৰ স্কৰপিঅ' বাহন আৰু এই বাহনখনৰ ভিতৰতে এগৰাকী নাবালিকাৰ সৈতে লিপ্ত হৈছিল অনৈতিক কাৰ্যত নাবালিকাৰে কুকাণ্ডৰ সমগ্ৰ দৃশ্য বন্দী কৰি ৰাখিছিল মোবাইলত আৰু কেনেবাকৈ ভাইৰেল হৈ যায় পৰীক্ষিতৰ সেই ভিডিঅ' তাৰ পাছতে লাগে হাহাকাৰ অৱশেষত নাবালিকাৰ পৰিয়ালে পৰীক্ষিতৰ বিৰুদ্ধে দাখিল কৰে এজাহাৰ পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ONDC-ৰ কৰ্মচাৰী পৰীক্ষিত ৰাইডঙীয়াক এতিয়া মুখলজ্জাত মুখ ঢাকিছে লম্পট পৰীক্ষিতে লাজ লগাৰে কথা দিয়কচোন পত্নী সন্তান থকাৰ পাছতো কন্যাসম এগৰাকী নাবালিকাৰ সৈতে নিজৰ মনোকামনা পূৰণ কৰিছে ইয়াতকৈ লজ্জাজনক কথা আৰু কিবা হ'ব পাৰেনে এতিয়া প্ৰশ্ন উত্থাপন হয় সমাজৰ একাংশ লোকৰ মানসিকতা ইমান নিকৃষ্ট কিয় হৈছে নারী মানে পণ্য বুলি ভাবিবলৈ কিয় লৈছে আধুনিক মানবে ইয়াৰ বাবে দায়ী কোন উত্তৰ আপোনালৈ এৰিলো নাজিৰা পৰা সৌৰভ কোচৰ ৰিপৰ্ট NB নিউজ গুৱাহাটী NB নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা NB নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা